হেল্ল মিস্ত্রী ৰাগম, আপুনি মিস্ত্রী ৰাগম কোনো নলো কাৰণ ইম্পৰ্টেণ্ট আগম আকৌ লোক আৰু সদৰমভাৱে ভিৰ আছে ষ্টাৰ্ট লাভ লখিমপুৰ ডিষ্ট্ৰিক্ট লোক নাৰায়ণপুৰ কলবাৰী দৌল লোক দিগন্ত প্ৰকাশ কানাদা য়কপাক দম না খবৰ পাৰো আৰু কিনপা আৰু মলো চুপা দিগন্ত প্ৰকাশ কানাদা উকুম নপিং গাঁও কমা বিদুম না সো বুলুক আওমাং আছে নানি কো দুঙাই নাঙ খবৰ পাৰো কাংকান পা আৰু চুপা মিক্সি দিলা মিচিং ৰাগাম লুবিছো যে দিগন্ত প্ৰকাশ গৈ আবকা নয় আছাম সকলোৱে কাবেক চৰম আপুনি কাংকান পা বুজাই কৰাইলা মই বিপলান আৰু বুম সকলোৱে কাবেক চৰক নিয়ে কণ্টেক্ট নাম্বাৰ চব কল নাগো না সো মিচিং ৰাগাম মই স্পেচিয়েলি ৰিকুৱেষ্ট দিওঁ নহ'লে সকলোৱে কাবেক চৰক কম চে দিগন্ত প্ৰকাশ কানে আছাম কাংকান পা ফটো চাম কাংকাপ টকা বুকা অম্মাং আনি কোচিং দুঙাই সো অম্মাঙানি দিম সিনেমা পাকি লাভ পাক ইয়পাক দুং অকলে পে গাসং গুমাসং অকলে পাত্তম সিন পালা মাপিলুং সো সাকা অকলে কাবেক সুং ল ইমিডিয়েট পাস কন্টাক্ট নাম্বার সো কন্টাক্ট দি পোলাং গুন না মনরুম লতি তো এক সরদাম না কুম দুং।